নমস্কাৰ প্ৰিয় দৰ্শক আপোনালোকে সাবলৈ আৰম্ভ কৰিছে দৈনন্দিন বাৰ্তা গ্ৰুপৰ ডিজিটেল সংযোজন ডিবি নিউজ আৰু আজি ডিবি নিউজৰ এই বিশেষ অনুষ্ঠান ডিবি ইণ্টাৰভিউত আমি কথা পাতিম এগৰাকী এনেকুৱা নৃত্যৰ সাধকৰ সৈতে যিয়ে নৃত্য সাধনাৰ উপৰিও অভিনয় জগতখনতো শেহতীয়াভাৱে খোজ দিছে আৰু যিধৰণে তেখেতে অভিনয় জগতত খোজ দিছে সেয়া অগতানুগতিক ছ'চিয়েল মিডিয়াৰ জৰিয়তে অভূতপূৰ্ব লোকপ্ৰিয়তা লাভ কৰাৰ পিছত পৰৱৰ্তী সময়ত মিউজিক ভিডিঅ'লৈকে তেখেতৰ আগমন ঘটিছে তেখেত কোন আমি আপোনালোকক জনাব বিচাৰিছোঁ তেখেত হৈছে উদীয়মান নৃত্য সাধক সত্ৰীয়া নৃত্যৰ সাধক অভিনেতা ৰাজীৱ ৰাগ ভবাই নাছিলো মোৰ দৰে তোমাৰ বুকুৰ সপোনবোৰো যে খাৰে থাকে জনাই নাছিলো মোৰ বাবে তোমাৰ হিয়াত প্ৰীতিৰ ধুবুৰিও খেলি থাকে ভবাই নাছিলো মোৰ দৰে তোমাৰ চকুৰ বিয়াহ টুপিও হয় মোৰে জনাই নাছিলো মোৰ বাবে তোমাক নিমান জোনক বুলিও খিদি ফুৰে ৰাজীৱ ডিবি ইণ্টাৰভিউলৈ স্বাগতম ধন্যবাদ আমি শেহতীয়াভাৱে দেখিছোঁ ছ'চিয়েল মিডিয়াত আপোনাৰ বিভিন্ন ভিডিঅ' ভাইৰেল হৈছে আৰু অভূতপূৰ্ব সঁহাৰি মানে বিশেষকৈ যুৱ প্ৰজন্মৰ মাজত আৰু লগতে আমি কেৱল যদিও যুৱ প্ৰজন্মৰ কথা কৈছোঁ প্ৰায় সকলো প্ৰজন্মৰ লোকে আপোনাৰ নৃত্যৰ ভিডিঅ'সমূহ আপোনাৰ ইউটিউব চেনেলত আমি চাই থাকোঁ বিভিন্ন আপুনি গুৰুবন্দনা হওক বা তেনেকুৱা নৃত্যসমূহ আপুনি কৰি ভিডিঅ' আপলোড কৰে বা টিকটক থকাৰ সময়ত টিকটকত আপোনাৰ যথেষ্ট ভিডিঅ' ভাইৰেল হৈছিল বিশেষকৈ দ্বৈত অভিনয়ৰ ভিডিঅ'সমূহ গতিকে আপুনি যিহেতু সত্ৰীয়া নৃত্যৰ এগৰাকী সাধক দীৰ্ঘদিন ধৰি আমি প্ৰথমতে জানি লওঁ যে যিকোনো এগৰাকী ব্যক্তিয়ে যিয়ে নৃত্যৰ ক্ষেত্ৰখনত কাম কৰে শৈশৱতে তেওঁৰ মনত নৃত্যৰ প্ৰতি এটা আকৰ্ষণ আহে পৰৱৰ্তী সময়ত তেওঁৰ সেই আকৰ্ষণৰ পৰা তেওঁ বিভিন্ন নৃত্যৰ ভাগলৈ যায় কোনোবাই আধুনিক নৃত্যত যায় বা কোনোবাই বিভিন্ন আমাৰ ব্ৰেক ডেন্স হিপ হপ এইবিলাক আছে সত্ৰীয়াৰ প্ৰতি আমাৰ যিটো অসমীয়া সংস্কৃতিৰ আটাইতকৈ গুৰুত্বপূৰ্ণ যিটো আমাৰ উপাদান সেই নৃত্যটোৰ প্ৰতি কি ধৰণে আপোনাৰ আকৰ্ষণটো বাঢ়িল হয় ক'ব গ'লে নিজৰ মাতৃভূমিৰ প্ৰতি প্ৰেম প্ৰথম নিজৰ দেশখন নিজৰ জন্মস্থান অসমক মই বিৰাট বেছি ভাল পাওঁ সেইবাবে আৰু সত্ৰীয়া নৃত্য যিহেতু আমাৰ শাস্ত্ৰীয় নৃত্য অসমৰ সেইবাবে চাগে মই সত্ৰীয়া নৃত্যৰ প্ৰতি বেছি আকৰ্ষিত হৈছিলোঁ তাৰোপৰি মই কথকো কৰোঁ কিন্তু সত্ৰীয়াটোক মই বেছি ভাল পাওঁ আৰু যেতিয়া ক'ৰবাত নৃত্য প্ৰদৰ্শনৰ কথা আহে তেতিয়া মই সত্ৰীয়া নৃত্যই প্ৰদৰ্শন কৰোঁ সেয়াই মাতৃভূমিৰ প্ৰতি প্ৰেম সেইবাবে সত্ৰীয়া নৃত্যৰ প্ৰতি বেছি আকৰ্ষিত হৈছিলোঁ আৰু লগতে মোৰ ঘৰখন বিশেষকৈ মোৰ মায়ে শাস্ত্ৰীয় নৃত্যৰ ক্ষেত্ৰত খুব বেছি আগ্ৰহী আছিলে আৰু সেইবাবে মোক সত্ৰীয়া নৃত্যৰ প্ৰতি তেওঁলোকে আগবঢ়াই লৈ গৈছিলে পৰৱৰ্তী সময়ত বিধিগত শিক্ষা লোৱাৰ ক্ষেত্ৰত সত্ৰীয়া নৃত্যৰ আপুনি কোন গুৰুৰ ওচৰত গ'ল বা কি ধৰণে শিক্ষা সমাপ্ত কৰিলে আনুষ্ঠানিকভাৱে মই শিক্ষা গ্ৰহণ কৰিছিলোঁ 2008 চনত সংগীতনাট্য একাডেমী মোৰ গুৰু শ্ৰীযুত ৰামকৃষ্ণ তালুকদাৰ আৰু শ্ৰীযুতা ৰুমি তালুকদাৰ তেওঁলোকৰ তত্বাৱধানত তাৰ পৰা এতিয়ালৈকে শিকি আছোঁ শিকাৰটো অন্ত নাই শিকি থাকিব লাগিব গুণিন কমপ্লিট হৈছে আপোনাৰ আনুষ্ঠানিকভাৱে মই গুণিন কমপ্লিট কৰিছোঁ কিন্তু একোৱেই নাজানো বহুতখিনি জানিবলগীয়া আছে বহুত শিকিবলগীয়া আছে হয় আৰু দূৰদৰ্শনৰো আপুনি বিগ্ৰেট আৰ্টিষ্ট হয় এতিয়া জানিব বিচাৰিছোঁ যিহেতু দীৰ্ঘদিন ধৰি আপুনি সত্ৰীয়া নৃত্যৰ লগতহে সৰুৰ পৰা লাগি আছে আপুনি আনুষ্ঠানিক শিক্ষা সমাপ্ত কৰিছে যদিও শিকি আছে আপোনাৰ লাগেনে যে এতিয়াও সত্ৰীয়া নৃত্যত যিটো মৰ্যাদা আমাৰ ইয়াত পাব লাগিছিল আমাৰ প্ৰায় সমাজৰ প্ৰতিটো স্তৰৰ লোকৰ মাজতে যিটো জনপ্ৰিয়তা যিটো আকৰ্ষণ যিটো ক্ৰেজ পাব লাগিছিল সেইটো পাইছে যেন লাগেনে আপোনাৰ নাই নাই একদম নাই পোৱা কাৰণ মই নিজে ৰিয়েলাইজ কৰোঁ আমি খুব কৈ থাকোঁ যে আমি সত্ৰীয়া নৃত্যক বিশ্ব দৰবাৰত জিলিকাব লাগে কিন্তু আমাৰ অসমৰ বহুত ঠাইত এতিয়াও মানুহে গম নাপায় সত্ৰীয়া নৃত্য যে এটা ক্লাছিকেল ডান্স ফৰ্ম হয় আমাৰ অসমৰ শাস্ত্ৰীয় নৃত্য বহুত মানুহেই নাজানে সত্ৰীয়া নৃত্য কি আচলতে তো মই ভাবোঁ আমাৰ অসমতে এতিয়াও ভালকৈ প্ৰচাৰ হোৱাই নাই সত্ৰীয়া নৃত্যৰ বিষয়ে
আমি বিশ্ব দরবারত পিছলৈকে লৈ যাব লাগিব প্রথমতে আমি আমাৰ অসম সুকে কোনে আমি সকলোকে জনাজাত কৰিব লাগিব অচেনিত তাৰমে কি ধৰণৰ মানে ব্যৱস্থা ললে ভাল হ'ব এটোৰ কাৰণে আমাৰ নিজৰ ঘৰখন কাৰণ নিউ জেনারেশন খিনি নাজানিলেও আমাৰ ঘৰখনৰ মুৰব্বী সকলে আমাৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ শ্ৰী মাধৱদেৱৰ বিষয়ে সকলোৱে জানে তেওঁলোকে যদি হে আগভাগটো লয় তেওঁলোকৰ বৰগীত হম ঘোষা হম সেইবোৰ যদি আমাৰ ঘৰতে যদি আমি শিকাও সেইখিনিতো সকলোৱে জনায় উচিত তো তেনেকে ভাবো আমি সত্ৰনৃত্যটো তেওঁলোকক আমি ৰিলেট কৰিব পাৰিম শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জানা যেন গল্প তো আমাৰ শিক্ষানুষ্ঠান সাফিসিয়েন্ট আছে নে গোটেই অসমতে গুৱাহাটীত হয়তো আছে যে আপুনি আপোনাৰ গুৰুৰ কথা কৈছে আৰু তেখেততো প্ৰসিদ্ধ শিক্ষানুষ্ঠান তালুকদাৰ তেখেতৰ কথা ক'বই নালাগে তেখেতৰ পিছত তেনেকুৱা আৰু মানে অসমৰ চৌপাশে শিকাব পৰা ব্যক্তি চকুত পৰিছে নে আপোনাৰ হয় হয় বহুত আছে কাৰণ সত্ৰসমূহ আছে আমাৰ সত্ৰসমূহৰ পৰাই বহুতখিনি আমাৰ শিক্ষক আছে অধ্যাপক আছে তেওঁলোকে বহুত বিভিন্ন ঠাইত শিকায় আচলতে আগ্ৰহ কৰিলে আপুনি যেনেকৈ নহওক শিকিবই পাৰিব সেই আগ্ৰহটো আহিব লাগিব অভিভাৱকৰ পৰা অভিভাৱকে আমাক জনাব লাগিব জনালেহে আমি সেইটো ক্ষেত্ৰত আগ্ৰহী হ'ম আজিৰ প্ৰজন্মই যি নতুন ল'ৰা ছোৱালী ওলাইছে তেওঁলোকক যদি আমি নজনাওঁ আমি আগৰখিনিয়ে গতিকে নিশ্চিতভাৱে তেওঁলোকে স্বভাৱ স্বতঃস্ফূৰ্তভাৱে আগ্ৰহী নহ'ব পাৰে নহ'ব পাৰে কাৰণ আজি আমাৰ কি হৈছে আমি ৰিয়েলিটি শ্ব'বোৰ চাওঁ তো আমাৰ পেৰেণ্টছবোৰে ৰিয়েলিটি শ্ব' চাই তো সেইটো হেৰিয়াতে লৈ যায় ষ্টুডেণ্টখিনিক বা যিখিনি আছে তেওঁলোকক কিন্তু আমি যদি তেওঁলোকক জনাওঁ সত্ৰীয়া নৃত্য কি শাস্ত্ৰীয় নৃত্য কি মই সত্ৰীয়া নৃত্য বুলি নকওঁ শাস্ত্ৰীয় নৃত্য কি এডাল মেৰুদণ্ড সদায় লাগে তো আমি যদি তেওঁলোকক জনাওঁ শাস্ত্ৰীয় নৃত্যনো কি শাস্ত্ৰসন্মত কিয় হয় সেইখিনি কথা যদি আমি ঘৰতে অকণমান তেওঁলোকক চৰ্চা কৰোঁ নিশ্চয় তেওঁলোকে বুজি পাব মই এতিয়ালৈকে ইমান ডাঙৰ পদক্ষেপ নাই লোৱা কিয়নো আমাৰ গুণী জ্ঞানী ব্যক্তিসকল আছে মোতকৈ বেছি জনাসকল আমি যিহেতু শিকি আছোঁ আকৌ অকণমান বেছিকৈ শিকি লওঁ তাৰপাছত নিশ্চয় কিবা নহয় কিবা পদক্ষেপ লওঁ কোনো ধৰণৰ স্কুল তাৰোপৰি চলাই আছোঁ আৰু মোৰ সৌভাগ্য যে মোৰ বৌ আমি দুয়োগৰাকী নৃত্যশিল্পীয়ে হয় তো আমাৰ ঘৰত এখন স্কুল খুলিছোঁ তাতো আহিছে কেইগৰাকীমান ষ্টুডেণ্ট তো তেনেকৈ অকণমান অকণমানকৈ প্ৰয়াস কৰি আছোঁ শিকাবৰ কাৰণে বৌৰ প্ৰসংগটো লৈ আহিম আমি পৰৱৰ্তী সময়ত আৰু বৌৰ প্ৰসংগটো মই অলপ অলপ জানো দৰ্শককো জনাম আচলতে বৌ আৰু দাদা এই দুয়োগৰাকী ব্যক্তি ৰাজীৱ ৰাগৰ জীৱনত কি ধৰণে প্ৰভাৱান্বিত কৰি আছে সেই কথাটো আমি কিছু সময় পিছত জনাম তাৰ পূৰ্বে সেই কথাটো জনোৱাৰ পূৰ্বে বিশেষ কথাটো আহিব দ্বৈত অভিনয় যে আমি দেখিছোঁ আৰু বিশেষকৈ ময়ো প্ৰথম আপোনাৰ বিষয়ে পৰৱৰ্তী সময়ত আমি জানিছিলোঁ যে এগৰাকী অতি দক্ষ শাস্ত্ৰীয় সত্ৰীয়া নৃত্যশিল্পী প্ৰথমতে দেখিছিলোঁ এগৰাকী এনেকুৱা অভিনেতা বা অভিনেত্ৰী যিয়ে পুৰুষ আৰু মহিলা দুয়োটা চৰিত্ৰতে অতি সাৱলীল অভিনয় কৰে আমি যেতিয়া নাৰীগৰাকী চাই থাকোঁ কোনোপধ্যে নালাগে যে আচলতে এগৰাকী এগৰাকী পুৰুষে বা এজন ল'ৰাই এই কথাটো কৰি আছে এই ধাৰণাটো কি ধৰণে আহিল আপোনাৰ মনত এই ধাৰণাটো ক'ব গ'লে মই যিহেতু সত্ৰনৃত্যৰ লগত জড়িত হৈ আছোঁ আমাৰ মাধৱদেৱৰ কথা সকলোৱে জানে শ্ৰী শ্ৰী মাধৱদেৱৰ কথা যেতিয়া সত্ৰনৃত্যত প্ৰথমতে মহিলাৰ প্ৰৱেশ নাছিলে তেতিয়া মাধৱদেৱে বৰপেটা ৰঙিয়াল গৃহত পুৰুষসকলক মহিলা সজোৱাই শাস্ত্ৰীয় নৃত্য প্ৰদৰ্শন কৰাইছিলে নৃত্য প্ৰদৰ্শন কৰাইছিলে তেতিয়া শাস্ত্ৰীয় হোৱা নাছিলে তেখেত আছিলে তাৰপাছত আমাৰ বলিউডৰ গোবিন্দ
কমল হাসান তারপর কমেডি শো বসাব গলে গুথি সুনীল গ্রোবার তো তেওলুকে কমেডি বেস করি করে মই অকমান বেলেগ ধরনে চিন্তা করি অকমান চেষ্টা কৰিছিল আৰু মোৰ সৌভাগ্য আপোনাৰ সকলে আদৰি লৈছে ইমানখিনি মৰম দিছে নিশ্চিতভাৱে যথেষ্ট আদৰি লৈছে আৰু আমি বহুত সময়ত খুনু যে মই আমাৰ মানে কাৰ্যালয়ত কেতিয়াবা মই মানে আমি ভিডিও চাই থকাৰ সময়ত তেতিয়া বহুত বাৰে মানে ধৰিব নোৱাৰি যে সোৱালি তুমি সালি সুন জুন তোরা বুরে তেনেকুৱা ধৰণৰ মাজতে এটা কথা শুনিছিলোঁ যে কোনোবা ল'ৰাই ছোৱালী বুলি গম নাপায় মানে প্ৰপ'জ দিয়া তেনেকুৱা ধৰণৰ ঘটনা ঘটিছে নাই নাই তেনেকুৱা মোৰ লগত হৈ থাকে বাৰু সেইকাৰণে মই আজিকালি লিখি দিওঁ গোটেইখিনি কথা কাৰণ ছোৱালীও বহুত ছোৱালীও কয় মানে সেই ছোৱালীজনী বিৰাট ভাল লাগে কাৰণ এজনী সাদৰী ছোৱালী সেইটো বস্তু মোৰ মাৰ পৰা আহিছে কাৰণ মই মাহঁতক দেখি আহিছোঁ বৌহঁতক দেখি আহিছোঁ তেওঁলোকে কিমান সংযতভাৱে থাকে সেই আবোৰত থাকে এই এগৰাকী সাদৰী ছোৱালী আমি সকলোৱে বিচাৰোঁ চাগে প্ৰেমিকা হওক বা নিজৰ পত্নী বা এগৰাকী থাকিলে ওচৰত থকা মহিলা কেইগৰাকী তেনেকুৱা হ'লে চবেই আৰু সেইকাৰণে আদৰি লৈছে আচলতে যিকোনো পুৰুষ এজনৰে সেই নাৰীগৰাকী বা সেই ছোৱালীজনী দেখাৰ পিছত সেই মৰম ভাৱটো আহে যে ছোৱালী এজনী মোৰ জীৱনত থকা হ'লে এনেকুৱা হ'লে আচলতে আৰু সেই মৰমটো খুব ৰেচপেক্ট থকা মৰম ডেফিনেটলি সেইটো সন্মান সহকাৰে ৰেচপেক্ট কৰি সেই মৰমটো কৰে এই ক্ষেত্ৰত কিন্তু প্ৰশ্নটো উঠিব যে মেকআপ কাৰণ এগৰাকী পুৰুষ হিচাপে আপুনি পূৰ্ণাংগ পুৰুষ এগৰাকী দাড়ি আছে গতিকে এই ক্ষেত্ৰত এই ভিডিঅ'টো কৰাৰ সময়ত মেকআপটো বহুত ইম্পৰ্টেণ্ট হৈ পৰে কাৰণ আপোনাক কোনো পধ্যেই জানিব নালাগিব যে আপুনি শ্বেভ কৰি লৈছে সেইটো কি ধৰণে বা সেই মেকআপৰ দক্ষতাটো কি ধৰণে আপুনি হয় এইটো ক্ষেত্ৰতো মোক নৃত্যই সহায় কৰিছে কাৰণ শাস্ত্ৰীয় নৃত্যত আমি মেকআপ ব্যৱহাৰ কৰোঁ সকলোৱে জানে তাৰোপৰি মই যেতিয়া দিল্লীত আছিলোঁ তেতিয়া কৰ্মৰত অৱস্থাত তেতিয়া আমাৰ অসমৰে চেলিব্ৰিটি মেকআপ আৰ্টিষ্ট শেখৰ ঘোষ আৰু অনুৰাগ কৌশিক তো তেওঁলোকক মই লগ পাইছিলোঁ আৰু বাহিৰত থাকিলে মানে অসমৰ মানুহখিনিৰ লগত কানেকশ্যন এটা হৈ যায় তো তেনেকৈ লগ পাওঁতে তেওঁলোকৰ পৰা অকণমান মই মেকআপৰ সহায় লৈছিলোঁ আৰু শেখৰ দা বিশেষকৈ মোক খুব বেছি হেল্প কৰিছে মেণ্টেলি হওক বা চব ক্ষেত্ৰতে মোক খুব মৰেল ছাপৰ্ট দিয়ে তো ভাল লাগে শেখৰ দাই মোক বহুত বস্তু শিকাই দিছে আৰু মেকআপৰ বহুত বস্তু দিছে শেখৰ দাই যে তুমি এইটো এইটো ইউজ কৰিবা তোমাৰ বস্তুবোৰ বেছি ভাল হ'ব তো মেকআপ মোৰ তেনেকৈ আহিছে নিজে কৰে মেকআপ হয় নিজে কৰোঁ আৰু এই এই ভিডিঅ' এটা প্ৰস্তুত কৰোঁতে নিশ্চয় টাইম গেপ ল'বলগীয়া হয় কাৰণ আপুনি পুৰুষ হৈ থাকোঁতে দাড়ি ৰাখিবলগীয়া হয় আৰু মহিলা হোৱাৰ সময়তো সময় নিশ্চয় লাগিব আপুনি কাৰণ সম্পূৰ্ণ গেটআপটো মহিলাৰ কৰোঁতে কি ধৰণে কৰে ভিডিঅ' আচলতে ডাঙৰ কুৱেশ্যন বহুত মানুহে সোধে মোক যে আপুনি ল'ৰা আৰু ছোৱালী দুয়োটাই কেনেকৈ কৰে মানে তেতিয়া মই চবকে সুবিধাৰ্থে কৈ দিওঁ মই এদিন গোটেই ল'ৰাৰ গেটআপত থাকি পেলাই ভিডিঅ'খিনি লিপচিংখিনি কৰি থওঁ তাৰোপৰি যেতিয়া মই ছোৱালী হওঁ তেতিয়া মই দাড়িখিনি ৰিমুভ কৰোঁ বহুতে সোধে তোমাৰ দাড়িখিনি ক'ত যায় তো মই ৰিমুভ কৰি পেলাই তেতিয়া ছোৱালীখিনি বনাই লওঁ আৰু মই এডিটিং কৰোঁ তাৰপাছত এডিটিং কৰি পেলাই মিলাই দিওঁ আৰু এই এডিটিং কৰা শ্বুটিং কৰা এই ক্ষেত্ৰত মই দৰ্শকসকলক কৈছিলোঁ যে বৌ দাদাৰ প্ৰসংগ আহিব আমি জানো এটা কথা আমি অনানুষ্ঠানিকভাৱে জানি থৈ দিছোঁ তথাপি দৰ্শকক এতিয়া জনাওক যে বৌয়ে কি ধৰণে সহায় কৰে সাজ পোছাকৰ ক্ষেত্ৰত বা তেখেত যিহেতু নৃত্যশিল্পী হয় সেইটো থাকিলে আৰু ৰেকৰ্ডিঙৰ ক্ষেত্ৰত দাদাই কি ধৰণে সহায় কৰে অকণমান দৰ্শকসকলে জানিব বিচাৰিম নিশ্চয় মই যেতিয়া ডুৱেট ভিডিঅ'বোৰ বনাওঁ ল'ৰা আৰু ছোৱালী তেতিয়া কেমেৰাও মই নিজে কৰোঁ কাৰণ মোৰ কোনো ষ্টেণ্ড নাই মই এনেকৈ বিস্কুটৰ টেমাতাত মোবাইলটো থৈ পেলাই আৰু মই মোবাইলেদি ৰেকৰ্ডিং কৰোঁ তো তেনেকৈ ভিডিঅ'খিনি বনাওঁ যেতিয়া মই নৃত্যৰ ভিডিঅ'সমূহ বনাওঁ তেতিয়া মোৰ দাদাই মোক ভিডিঅ'খিনি ৰেকৰ্ড কৰি দিয়ে আৰু কাপোৰখিনি মই পিন্ধো মোৰ বৌ আৰু মাৰ হয় আৰু জুৱেলাৰীখিনি বিশেষকৈ বৌৰ হয় তো তেওঁলোকৰ পৰা তেনেকৈ লওঁ আৰু ছোৱালীৰ গোটেই গেটআপটো যেতিয়া মই ভিডিঅ' বনাওঁ হাফ ওলাই থাকে ন গোটেইটো পিন্ধিব লগা নহয় তেতিয়া বৌ অকণমান হেল্প কৰি দিয়ে আৰু বৌয়ে মোক গতিকে সমগ্ৰ ঘৰখনে গোটেই ঘৰখনে এই মানে আপোনাৰ যিটো এটা নতুন ধৰণৰ প্ৰদৰ্শন আচলতে পাৰফৰ্মেঞ্চ এটা এই মানে নতুন পাৰফৰ্মেঞ্চটোৰ ক্ষেত্ৰত যথেষ্ট সহায় কৰে সাংঘাতিক সহায় কৰে তাৰোপৰি মোৰ বন্ধু বান্ধৱীও আছে বহুতখিনি যিয়ে মানে মোক ইমান উৎসাহ দিয়ে ইমান মোক কয় তই বনা এনেকৈ বনা তই তেনেকৈ বনা ভাল লাগিব আৰু তাতকৈ ডাঙৰ কথা আপোনালোক আপোনালোকে যদি ইমান মৰম ছাপৰ্ট যদি নকৰিলে হয় আজি চাগে মই এনেকৈ বহি পেলাই দুই এষাৰ কথা ক'বই নোৱাৰিলোঁ দৰ্শক অবিহনে কোনো এগৰাকী
প্ৰদৰ্শক বা কোনো এগৰাকী মনোৰঞ্জক কেতিয়াও সম্পূৰ্ণ হ'ব নোৱাৰে বা আমিও সংবাদ মাধ্যমৰ লোকসকল দৰ্শক অবিহনে আমি সম্পূৰ্ণ নহওঁ গতিকে দৰ্শকেই ভগৱান এই কথাটো নিশ্চিতভাৱে আৰু ভূপেন মামাই গাইড হৈ গৈছে হয় মই খুব বিলিভ কৰোঁ কাৰণ যেতিয়া ফেচবুক হওক ইনষ্টাগ্ৰামত হওক হোৱাটছএপত যেতিয়া খুব সাংঘাতিক ছাপৰ্ট কৰা মেছেজ যেতিয়া পাওঁ মানে মই সেইটো এক্সপ্লেইন কৰিব নোৱাৰোঁ মানে কিমান উৎসাহিত হওঁ কিবা এটা কৰাৰ কাৰণে কিমানখিনি যে কৰিছোঁ যে সেই কষ্টখিনি মানে ক'ৰবাত নোহোৱা হৈ যায় মানে বহুত বেছি ভাল লাগে মই এক্সপ্লেইন কৰিব পাৰা নাই মুহূৰ্তত সেই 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 অনুভূতিটো আচলতে বেলেগ ধৰণৰ ৰাইজৰ স্বাৰ্থ মৰম নিস্বাৰ্থ মৰম কোনো ধৰণৰ সম্পৰ্ক নাই একো সম্পৰ্ক নাই কেৱল নিজে কৰা কামটোৰ ওপৰত ভিত্তি কৰি ৰাইজে সেই মৰমটো দিয়ে আমি শেহতীয়াভাৱে গম পালোঁ যে আপুনি এই ধৰণে দ্বৈত অভিনয় কৰি যিহেতু সেইটো এটা ছ'চিয়েল মিডিয়া প্লেটফৰ্মত আহিছিল আৰু এতিয়া আপুনি লাহেকৈ আগবাঢ়িছে মানে ভিডিঅ'সমূহত অভিনয় কৰাৰ ক্ষেত্ৰত কিন্তু তাতো আপুনি ছোৱালীৰ ৰূপত অভিনয় কৰিছে বা তেনেকুৱা ধৰণৰ ভিডিঅ' কৰিছে নেকি হয় হয় ৰিচেণ্টলি মই অফিচিয়েল ভিডিঅ' এটা মিউজিক ভিডিঅ' এটা মই কৰিছিলোঁ তাত আমাৰ নীলদা আছিলে নীলদাই মোক কনচেপ্টটো ক'লে তাৰপাছত শাৰদি বৰা তেওঁ খুব খুব সুদক্ষ গায়িকা তেওঁ মুম্বাইত অৱস্থিত হৈ আছে বৰ্তমান তেওঁ মুম্বাইৰ বহুতকেইখন বলিউডৰ মুভিত তেওঁ গান গাইছে কিন্তু অসমত বহুতে চিনি নাপায় তেওঁ আৰু সৌভাগ্যক্ৰমে শাৰদি মোৰ ফ্ৰেণ্ড হয় ভাল ফ্ৰেণ্ড হয় মই পিছত গম পালোঁ যেতিয়া অফাৰটো পালোঁ ডিটেইলছখিনি পালোঁ তো তেওঁলোকৰ পৰা এটা গান কৰিছিলোঁ কনচেপ্টটো খুব সুন্দৰ আমি সচৰাচৰ দেখি অহা কিছুমান মানুহ সদায় আমি ইগনোৰ কৰোঁ ইনচাল্ট কৰোঁ কিন্তু তেওঁলোকৰ ভিতৰত যি অনুভূতি সোমাই আছে সেই অনুভূতিখিনিক বুজাবৰ কাৰণে আমি এটা প্ৰয়াস কৰিছিলোঁ খুব সুন্দৰ গান আপোনালোকে নাই যদি নাই চোৱা তেতিয়াহ'লে নিশ্চয় চাব আজি মই কইনা বুলি বিৰাট ধুনীয়া কনচেপ্ট আশা কৰোঁ আপোনালোকে ভাল পাব আৰু খুব বেছি ভাল লাগিছিলে খুব চেলেঞ্জিং আছিলে মোৰ কাৰণে কাৰণ তাত মোৰ ল'ৰাৰ চৰিত্ৰটো আছিলে আৰু ছোৱালীৰটো আছিলে তাত কনচেপ্টটো আছিলে এনেকুৱা ধৰণৰ কিছুমান ব্যক্তি আছে যিবোৰ বায়'লজিকেলি ল'ৰা হয় বা ছোৱালী হয় তেওঁলোকৰ কিন্তু ভিতৰত তেওঁলোকৰ এগৰাকী পুৰুষ বা নাৰী সোমাই থাকে তো সেইটো কনচেপ্টৰ ওপৰত বনাইছিলে তেওঁলোকে কিমানখিনি কষ্ট ফেচ কৰে সমাজৰ আগত নিজৰ ঘৰখনৰ আগত তো খুব ধুনীয়া মই গোটেইখিনি কৈ নিদিওঁ আপোনালোকে চাব গানটো নিশ্চয় বুজি পাব আৰু এটা কথা কিন্তু মই গম পাইছোঁ যে মই কেইখনমান আলোকচিত্ৰ আপোনাৰ দেখিছিলোঁ ছ'চিয়েল মিডিয়াত আপুনি এগৰাকী ফিমেল মডেল হিচাপে মডেলিং কৰিছে আপুনি যিটো একেবাৰে নতুন কৰিছে বহুতে কৰিছে তাৰ মাজত ময়ো কৰিছোঁ ট্ৰান্সফৰ্মেশ্যন মেকআপ হয় আমাৰ অসমতো বহুতকেইজনে কৰিছে ময়ো কৰিছোঁ আৰু তাৰ মাজতে এজন আৰম্ভণিতে জানা নাছিলোঁ কেনেকুৱা লাগিব চেষ্টা কৰি চাইছিলোঁ তাৰপাছত সকলোৱে আদৰি লৈছে ভাল লাগিছে খালি ইয়াতে এটাই পাৰ্থক্য আছে মই যেতিয়া ভিডিঅ'সমূহ বনাওঁ হাফকৈ বনাওঁ ইয়াতে ফুল গোটেইখিনি মই কৰিব লগা হৈছে এ টু জেড আৰু যিমানখিনি থাকে তাৰোপৰি অকণমান প্ৰব্লেম হয় এইবোৰ এক্সাৰচাইজিং কৰোঁতে দুখ পায় তো এইবোৰ হৈ থাকে আৰু ভাল লাগে যেতিয়া ভাল ভাল কমেণ্টবোৰ পাওঁ ধুনীয়াকৈ যেতিয়া কয় মানুহখিনি তেতিয়া খুবেই বেছি ভাল লাগে এতিয়া আপোনাৰ মূলত যিহেতু আপুনি এগৰাকী সত্ৰীয়া নৃত্যশিল্পী শাস্ত্ৰীয় নৃত্যশিল্পী আপোনাৰ ধৰক মূল কেৰিয়াৰটো সেইটোৱেই আৰু বাকী এইখিনি হৈছে আপোনাৰ আনুষংগিকভাৱে আপুনি নিজৰ মাজত সৃষ্টি কৰি লোৱা বা নিজৰ ভিতৰত উদ্ভাসিত হোৱা এটা আপোনাৰ প্ৰতিভা যে আপুনি পুৰুষৰ লগতে মহিলা হিচাপেও আপুনি অভিনয় কৰিব পাৰে এই দিশত আপুনি নিশ্চিতভাৱে আগুৱাই যাব এতিয়া জানিব বিচাৰিছোঁ পৰৱৰ্তী সময়ত সত্ৰীয়া নৃত্যটো কি আপুনি আগুৱাই লৈ গৈ এইটো ছাইড বাই ছাইড এইটো ডেফিনেটলি থাকিবই ৰাজীৱ ৰাগ বুলি ক'লে আমি এইটো আমি এক্সপেক্ট কৰিমেই সদায় এইটো আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত আৰম্ভণিতে যিখিনি কথা আমি পাতিছিলোঁ যে নৱপ্ৰজন্মক আমি জনাব লাগিব আপুনি কিবা পৰিকল্পনা লৈছেনে এনেকুৱা ধৰণে আমি আমি যদি বিশাল স্তৰত সোমাই যাওঁ কিছুমান ঠাইত অসমৰ য'ত এই বিষয়টো আমাৰ আলোচনা হয় ৱৰ্কশ্বপছ হয় আমি আৰু নতুন ল'ৰা ছোৱালীক শিকাব পাৰোঁ তেনেকুৱা কিবা ভাবিছেনে হয় মই ভিতৰে ভিতৰে এটা পৰিকল্পনা কৰি আছোঁ যে নামঘৰ আমাৰ অসমৰ বিভিন্ন ঠাইত আছে যদি নামঘৰসমূহে যদি এটা এটা যদি তেওঁলোকে ষ্টেপ আগবঢ়ায় পদক্ষেপ যদি লয় যে আমি ইয়াত সত্ৰীয়া নৃত্যটো শিকাওঁ যেনেকৈ ধৰক মুছলিম কমিউনিটিখিনি এভৰি ফ্ৰাইডে তেওঁলোকক আৰবী পঢ়োৱা হয় তেনেকৈ যদি আমি শংকৰদেৱৰ কিছুমান চৰ্চা যদি আমি কৰিব পাৰোঁ নামঘৰসমূহত তো নিৰ্দিষ্ট এটা দিনত তো ভাবোঁ তেনেকৈ আমি বহুতখিনি আগবাঢ়িব পাৰিম এইটো ক্ষেত্ৰত তো তেনেকৈ মই অকণমান সৰুকৈ ভাবি থৈ দিছোঁ নাজানো আৰু সহায় লাগিব সকলোৰে সহায় লাগিব তেতিয়া নিশ্চয় আগবাঢ়িব পাৰিম তাৰ বাবে আমাৰ দৰ্শকসকলক কেনেকুৱাকৈ আহ্বান এই এই অনুষ্ঠানটো যিসকলে চাই আছে আপোনাৰ কথাখিনি শুনাৰ পিছত হয়তো কোনোবা দৰ্শকৰ মনত এটা ধাৰণা আহিব পাৰে যে আমি এই কামটো কৰিব পাৰোঁ গতিকে আপুনি তেখেতসকলৰ লগত আপোনাৰ লগত যোগাযোগ কৰাৰ ক্ষেত্ৰত বা কি ধৰণে তেওঁলোকে আগবাঢ়িব কাৰণ এইটো এটা অতি মহৎ পদক্ষেপ হ'ব
প্রথমতে মই সকলোকে অনুরোধ জানাও আপোনালোকে নিজৰ ঘৰখনত বিশেষকে আপোনালোকৰ ওচৰে সুবৰিয়া যদি লৰা ছালি থাকে তেওঁলোকক খত্ৰিয়া নিত্যনো কি আমাৰ শংকৰদেৱ মাধৱদেৱনো কোন আমাৰ খোখা সমূহ কি তেওঁলোকক বৰগীত সমূহ কি তেওঁলোকক অকমান অকমান আপোনালোকে জ্ঞান দিবৰ কাৰণে চেষ্টা কৰিব তেতিয়া মই বিশ্বাস কৰোঁ তেওঁলোকেও খুব বেছি আগ্ৰহী হ'ব আৰু আমি যিমান পাৰো চেষ্টা কৰি যাম কাৰণ আমাৰ হাততে আছে আমি গুৰু দুজনাক সদায় জীয়াই ৰাখিব লাগিব তাৰ কাৰণে আমি সকলোৱে প্ৰয়াস কৰিব লাগিব প্ৰিয় দৰ্শক ৰাজীৱ ৰাগৰ কথাখিনিতে আপোনালোকে নিশ্চয় গম পাইছে বৰ্তমান প্ৰজন্মৰ এগৰাকী যুৱক হৈছে ৰাজীৱ ৰাগ তেওঁৰ এটা বিশেষ প্ৰতিভা তেওঁৰ দক্ষতা হৈছে সত্ৰীয়া নৃত্য তাৰ পিছত তেওঁৰ সেই সত্ৰীয়া নৃত্যৰ যি তেওঁৰ দক্ষতা তেওঁৰ যি গুণ সেই গুণক সাৰ কৰি তেওঁ এটা নতুন ধৰণৰ অভিনয় এটা তেওঁ আৰম্ভ কৰিছে তেওঁ দুয়োটা চৰিত্ৰত অভিনয় কৰিব পাৰে অতি সাৱলীলভাৱে ধৰিব নোৱাৰাকে তেওঁৰ আহ্বান হৈছে যে আমি গাঁৱে ভূঁয়ে আমি যদি আমি নামঘৰসমূহত আমাৰ গুৰু দুজনাৰ যি কৃষ্টি সংস্কৃতি আছে সেয়া যদি আমি নৱপ্ৰজন্মক অনুশীলন কৰাওঁ তেনেহ'লে সত্ৰীয়া নৃত্য যি মৰ্যাদা আজি পোৱা নাই বুলি অনুভৱ কৰিছোঁ সেয়া নিশ্চিতভাৱে পাব প্ৰিয় দৰ্শক আমি আশা কৰিম আপোনালোকে ৰাজীৱৰ এই কথাখিনি মনত ৰাখিব যিয়ে যিধৰণে পাৰে এই ক্ষেত্ৰত কিছু হ'লেও চিন্তা কৰিব যাতে আমাৰ এই সাতামপুৰুষীয়া যি ঐতিহ্য সাৰ কৰি ৰাজীৱৰ দৰে যুৱপ্ৰজন্ম ওলাই আহিছে সেই কলাক জীয়াই ৰখাৰ বাবে সেয়া অতীজৰ যি কলা সেয়া ভৱিষ্যতলৈকে বৈ থাকিব ৰাজীৱ ৰাগে আমাৰ আজি অনুষ্ঠানত তেওঁৰ মনৰ বিভিন্ন কথা ক'লে আৰু লগতে তেওঁৰ এটা আশা যে অসমৰ গাঁৱে ভূঁয়ে প্ৰতিটো নামঘৰত আলোচনা হওক গুৰু দুজনাৰ কথা সত্ৰীয়া সংস্কৃতি কি বা সত্ৰৰ কি ধৰণৰ কৃষ্টি সংস্কৃতি আমি অনুশীলন কৰি আমাৰ জাতিটোক বিশ্ব দৰবাৰলৈ আমি পিছলৈ যাম প্ৰথমতে আমাৰ অসমত আমি শক্তিশালী অসমীয়া হৈ থাকিব পাৰোঁ আৰু এই আশা ৰাজীৱৰ আমাৰো এয়াই আশা কৰিছোঁ অনুষ্ঠানটো চোৱাৰ পিছত আপোনাৰ মনতো তেনেকুৱা কিবা চিন্তা আহিব ৰাজীৱৰ সৈতে যোগাযোগ কৰিব ৰাজীৱে নিশ্চয় এই ক্ষেত্ৰত আগুৱাই যাব ৰাজীৱ আপোনাক এইখিনি সময় দিয়াৰ বাবে যথেষ্ট ধন্যবাদ জনাইছোঁ আপোনালৈ ধন্যবাদ মোক ইয়াতে নিমন্ত্ৰণ জনাই অনাৰ বাবে আৰু ডিবি নিউজৰ সমূহ কৰ্মকৰ্তালৈ বহুত বহুত ধন্যবাদ এই সুযোগকণ মোক দিয়াৰ বাবে দুআষাৰ মোৰ মনৰ কথা খুলি ক'বৰ বাবে আপোনালোকৰ লগত আকৌ এবাৰ কানেক্ট হোৱাৰ বাবে ধন্যবাদ DB News.